ଫ୍ରେଣ୍ଡସ୍ ଏହା ଏକ ମହାଶକ୍ତିଶାଳୀ ବଙ୍ଗଳାର ମହାଗୁପ୍ତ ମନ୍ତ୍ର ଏହି ମନ୍ତ୍ରଟିର ପ୍ରୟୋଗ ଅନ୍ତିମ ଚରଣରେ ହୋଇଥାଏ ଯେତେବେଳେ ଆପଣମାନେ କୌଣସି ଶତ୍ରୁ ଘେରରେ ବନ୍ଦୀ ହୋଇଯାଇଥାନ୍ତି ଏବଂ ଆପଣଙ୍କର ପରାଜୟ ନିଶ୍ଚିତ ଆପଣଙ୍କୁ ଲାଗିଥାଏ ସେତେବେଳେ ଏହି ମନ୍ତ୍ରର ପ୍ରୟୋଗରେ ସମସ୍ତ ଶତ୍ରୁ ଧଳାଶାୟୀ ହୋଇଥାନ୍ତି ଆପଣଙ୍କର ଗୋଟିଏ ଗୋଟିଏ ମୁଷ୍ଟି ପ୍ରହାରରେ ସେମାନେ ମୂର୍ଷା ହୋଇଥାନ୍ତି ଅର୍ଥାତ୍ ବେହୋଶ ହୋଇପଡ଼ିଥାନ୍ତି ସତର୍କତା ଏତିକି ଅବଲମ୍ବନ କରାଯାଏ ଏ ମନ୍ତ୍ର ପ୍ରୟୋଗରେ ଆପଣ ଯାହାପୁରକୁ ଗୋଟିଏ ମୁଷ୍ଟି ପ୍ରୟୋଗ କଲେ ଏବଂ ସେ ମୂର୍ଷା ହେଲା ତା ଉପରେ ଆପଣ ଆଉ ମୂର୍୍ଛିତ ବ୍ୟକ୍ତି ଉପରେ ଦ୍ୱିତୀୟ ମୁଷ୍ଟି ପ୍ରହର କରାହୁଏନି ଦ୍ୱିତୀୟ ମୁଷ୍ଟି ପ୍ରହରରେ ତାର ପ୍ରାଣତ୍ୟାଗ ଘଟିଥାଏ ଏହା ଏକ ଏଭଳି ପରାକ୍ରମୀ ଶକ୍ତିଶାଳୀ ମନ୍ତ୍ର ଯାହାକି ଅତ୍ୟନ୍ତ ଗୁପ୍ତ ଅବସ୍ଥାରେ ଅଛି ପ୍ରାୟତଃ ଏହା ଜନସମାଜର ଆଢୁଆଳରେ ତାହାକୁ ମୁଁ ଆଜି ଆପଣଙ୍କୁ ଏଇ ଚ୍ୟାନେଲ ମାଧ୍ୟମରେ ସମସ୍ତଙ୍କୁ ସମ୍ପ୍ରସାରିତ କରୁଛି ହୁଏତ ଏହାରି ବ୍ୟବହାରରେ আপোন মানৰ প্ৰভূত লাভ হ'ব এয়া স্বয়ং সিদ্ধ হৈ এয়া সিদ্ধ কৰাৰ আৱশ্যক নাই কেৱল এই মন্ত্ৰ উচ্চাৰণৰে যা কি দশ পন্দ্ৰ বহু শক্তিশালী শব্দৰ সমাহাৰ এয়া অত্যন্ত পাৰক্ৰমী আপোনাক এখন ব্যৱহাৰ কৰি জাতিপাৰিব যেতিবলে আপোনাৰ কোনো শত্ৰুৰ সামনা চামনি হৈ থাকে যদি এক শত্ৰু থাকে হুত আপোনাৰ সহজৰে অন্যাসেৰে পাৰিব মাত্ৰ চাৰি পাঁচজন দহ পোন্ধৰ জীৱ আপোনাক এককালীন আক্ৰমণ কলে যে শক্তি আপোনাৰ ভিতৰত থওঁ তোমাৰ নিশ্চিতভাৱে আপোনাৰ পৰাজয় ঘটিব বোলিকি অনুমান কৰি নি থাকে আপোনালোক জীৱন প্ৰত্যেক বিপদ সৃষ্টি কৰি থাকে অত্যবে এই সময়ৰে এই মন্ত্ৰৰ প্ৰয়োগ অত্যন্ত চমৎকাৰ কাৰ্য কৰি থাকে এই দশ পনের শব্দ উচ্চারণের আপনার এক অদৃশ্য শক্তি হনুমান বজরঙ্গী বালঙ্ প্রাপ্ত হয়ে থাকে যা ফলে কি আপনার নিজের নিয়ন্ত্রণ হরাই থাকে অর্থাৎ সেই সময়ের যা বি ক্রিয়াকলাপ হুয়ে সেই অদৃশ্য শক্তি মাধ্যমে হুম এবং আপনার এক এক মুষ্টি প্রহারে সম্পৃক্ত ব্যক্তি মূর্ঠিত অবস্থা যাই থাকে বেহোশ হয়ে পড়ে অতএব তবে সেতবে অন্তিম চৰণেৰে প্ৰয়োগ কৰিব উচিত যেতিয়া আপোনাৰ কোনো চাৰা নাহি উপায় নাই বঞ্চা শেষোক্ত অস্ত্ৰ ৰূপে প্ৰয়োগ কৰিব উচিত তে এই শক্তিশালী বংলাৰ মাহগুপ্ত মন্ত্ৰ টি কণ আজি আপোনাক শেয়াৰ কৰি আপোনাৰ ধ্যান পূৰ্বক মোৰ বক্তব্য কোনো শুনো নিশ্চিত ভাৱে যে কোনো সাধাৰণ ব্যক্তি এতিয়া উপকৃত হৈ পাৰিব পুরুষ এবং নারী উভয় হি প্রয়োগ পারি নারী মানে যেতবাদ পদার বুঝেছেন সুরক্ষা নিত্যন্ত আবশ্যক তেমন যেত পুরুষ এখন প্রয়োগ করি তার দক্ষিণ মুষ্টি ব্যবহার করি যদি স্ত্রী এখন প্রয়োগ করে তে তার বাম মুষ্টি কু প্রয়োগ করবে ভিডিওটি প্রারম্ভ করা পূর্বর এইটি সমস্ত নূতন দর্শক মানুষ অনুরোধ যেমন আজকে প্রথমবার করে চ্যানেল সে চ্যানেল কঠে থাকলে লা কলর সবস্রাইব বটন ক্লিক করে বেল আকন ক্লিক করে এবং অল নোটিফিকেশন নোটিফিক ক্লিক করে চ্যানেলটিকে সবসক্রাইব করাই নি তবে ফ্রেডস এবার আসুন নজর পকাইবা এই শক্তিশালী মহাগুপ্তঙ্গলার এই যে মন্ত্রটি যা কি যেকোন সাধারণ ব্যক্তিকে বহু আক্রমণর বঞ্চাই থাকে তার জীবনটি রক্ষা করে সে মন্ত্রটি রূপরেখ কিভাবে আপন মানুষ যাটা পূর্ব কহিলি এ মন্ত্রটি কেবল সেই শেষ সময় প্রয়োগ করা ক্ষুদ্র ঝগড়া প্রয়োগ করা সম্পূর্ণ নিষেধ অটে কেবল আত্মরক্ষা অন্তিম সোপানের ব্যবহার করা উচিত তবে মন্ত্রটি ভিডিও লিখি দেছে এবং নিজে তাকে আবৃতি করুচি এর প্রয়োগবিধিটিকে সরল ভাষায় বুঝাই মন্ত্র প্রদান পরে এবং এ মন্ত্র যেত আপনার সবার হয়ে যাব আপনার সেমি রক্ষা পাইবে কারণ এই মন্ত্রটি যেতবাদ আপনার শরীরে প্রবেশ করে সেই অদৃশ্য শক্তির যে পরম মহাবীর হনুমান যে প্রচণ্ড শক্তি সে আপনার শরীর ভিতরে ফুপুকার করায় শান্ত হওয়াপ্রি তার যে বাট অ তাকে মধ্যে মো ভিডিওর ভিতরে শেয়ার করছি ଅତବେ ପ୍ରଥମେ ଆପଣ ଏଇ ମନ୍ତ୍ରଟିକୁ ଦେଖି ନିଅନ୍ତୁ ତା'ର ପରବର୍ତ୍ତୀ ବିଧିବିଧାନ ଏବଂ ସେଥିରୁ ମୁକୁଳିବାର ବାଟ ମୁଁ ଆପଣଙ୍କୁ କ୍ରମାନ୍ୱୟରେ ସେୟାର କରିବି ମନ୍ତ୍ରଟି ଆପଣଙ୍କର ଏଇଭଳି ହନୁର୍ ବୋଲେ ମାନୁ ଫଲଗା ଅସି ଯଜନ ଚଲେ ପବନ ବାହୁ ସୁଲେ ମୁକ୍କା ହନୁ କର ରନ୍ କି କନ୍ ରନ୍ ମୁଁ ଆଉଥରେ ଦର୍ଶକ ବନ୍ଧୁ ମନ୍ତ୍ରଟିକୁ ଉଚ୍ଚାରଣ କରୁଛି ଆପଣମାନେ ଧ୍ୟାନ ପୂର୍ବକ ଶୁଣନ୍ତୁ ଏବଂ ଭିଡ଼ିଓ ସ୍କ୍ରିନ୍କୁ ଦେଖନ୍ତୁ ହନୁର୍ ବୋଲେ ମାନୁ ଫଲଗା ଅସି ଯଜନ୍ ଚଲେ ପବନ ବାହୁ ସୁଲେ ମୁକ୍କା ହନୁ କର ରନ୍ କି କର ରନ୍ ରନ୍ ଅତ୍ୟନ୍ତ କ୍ଷୁଦ୍ର ମନ୍ତ୍ର ଆପଣ ଏହାକୁ ମୁଖସ୍ତ କରିନେଲେ ଆପଣମାନଙ୍କ ମନରେ ରହିଯିବ ତେବେ ଯାହାଟା ମୁଁ କହିଲି ଆପଣ ଯଦି କେତେବେଳେ ଶତ୍ରୁ ଘେରରେ ବନ୍ଦୀ ହୋଇଯାଇଛନ୍ତି ଏବଂ ଆପଣଙ୍କର ଶେଷକ୍ତ ଆଉ କିଛି ଉପାୟ ହିଁ ନାହିଁ ଆପଣ ଯଦି ପ୍ରୟୋଗ ନ କରୁଛନ୍ତି ଏବଂ କିଛି ବ୍ୟବସ୍ଥା ନ କରୁଛନ୍ତି ତେବେ ସେମାନେ ଆପଣଙ୍କୁ ମାରି ପକାଇବେ ଏହିଭଳି କ୍ଷେତ୍ରରେ ଆପଣ ଏହାକୁ ପ୍ରୟୋଗ କରିବେ ଏବଂ ପ୍ରୟୋଗ ସମୟରେ କିଭଳି ପ୍ରୟୋଗ କରିବେ ଏବେ ଭଲ କରି ଧ୍ୟାନ ଦେଇକି ଶୁଣନ୍ତୁ ସେହି ସମୟରେ ଯେତେବେଳେ ପ୍ରୟୋଗ କରିବେ ସେତେବେଳେ ତିନିଥର ଏହି ଶବ୍ଦକୁ ଭ୍ରାମରି ଉଚ୍ଚାରଣ କରିବେ ଭ୍ରାମରି ଉଚ୍ଚାରଣ କହିଲେ ଯେମିତି ଭଁର ଗୁଣୁ ଶବ୍ଦ କରେ ସେହିଭଳି ଗୁଣୁ ଗୁଣୁ ଶବ୍ଦରେ ଆପଣ ଏହି ମନ୍ତ୍ରକୁ ତିନିଥର ଉଚ୍ଚାରଣ କରିବେ ଅର୍ଥାତ୍ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ବାହାରକୁ ଶୋଭୁ ନଥିବ କେବଳ ପାଟି ପାଖରେ ଅଳ୍ପ ଗୁଣୁ ଗୁଣୁ ଶବ୍ଦରେ ଏହି ମନ୍ତ୍ରକୁ ତିନି ଥର ଉଚ୍ଚାରଣ କରିବେ ଉଚ୍ଚାରଣ ସମୟରେ ନିଜର যদি পুরুষ দক্ষিণ হস্তু মুষ্টি করে রখবে এবং নারী হয়ে বাম হস্তু মিষ্টি করে রাখবে মন্ত্র উচ্চারণ পরে আপনার সেই মুষ্টিটি কু নিজের নাক পাখক আনবে এবং নাক মাধ্যম দি আপনার তিনথর ফুঙ্ক মারিবেন ভালকে মনে রাখত ফুঙ্ যে মারিবে আপনার নাক মধ্যে তিনথর ফুক মারি ফুঙ্ক মারি সারা পরে মুষ্টি প্রহার করবে যেকোন ব্যক্তি উপর গোটিয়ে মুষ্টি প্রহার কে সে সঙ্গে সঙ্গে তৎকাল সেটি মূর্ছিত হয়ে থাকে এ বহু পরীক্ষিত যে অদৃশ্য শক্তি মানে থাকে মহাবীৰ হনুমানকৰ আপোনাৰ ভিতৰত সবাৰ হৈ যায় যাওঁ গোটেই মুষ্টি প্ৰহাৰ কৰৎকা এড় বড়ু লোক এটা মূৰ্থিত হৈ ধৰাশায়ী হৈ থাকে তাক দ্বিতীয় মুষ্টি প্ৰয়োগ কৰোঁ দ্বিতীয় মুষ্টি প্ৰয়োগ কলে তাৰ প্ৰাণনাশ ঘটি থাকে তে এইভাৱ ভাৱেৰে যেতিয়া আপোনাৰ সমস্ত শত্ৰ ধৰাশায়ী হ'ব এই মুষ্টি প্ৰহাৰ আপোনাৰ সেইটি কম কৰবে আপোনাৰ নিজৰ ত নিন্ত্ৰণ ভিতৰত নথিব অদূশক্তি মাধ্যমেৰে আপোনাৰ পৰিচালিত হ'ব আপোনাক সেইবাবে ক' কৰিব পাৰিব এই মন্ত্ৰৰ যি প্ৰভাৱ ওলাইপৰাই শৰীৰ ভিতৰত পাখেৰে যে কোনো প্ৰবাহিত জলধাৰাৰ পাখু যিব আপোনালোকৰ ঝৰণা হৈ থাকে নদী হৈ থাকে কিল হৈ থাকে আপোনাৰ তাৰি পাখক যিব যদি নদী না কিৰণা পাখে নাই তাৰপিছত সাধাৰণতে যি টিউবেল অলি নলকূপ তাৰ পাখু যিবা কূপ পাখু যিব আপোনাৰ সেইটো শুদ্ধ জল আনিক প্ৰথমে নিজ উপঞ্চবে আখিৰে মাৰিব কানেৰে মাৰিব বেক উপৰি মাৰিব সাত আঞ্জুা পানী আনিক আপোনাৰ পিছে এটা প্ৰত্যেকথৰ পিলা বেলেগ জয় শ্ৰীৰাম কহে এতিকি কলা মন্ত্ৰ শক্তিৰ প্ৰভাৱ আস্তে আস্তে ওলাই যাব মহীৰ এই যে ক্ৰোধ সময়ৰ এই যে মন্ত্ৰ প্ৰতীশৰ যি মন্ত্ৰ তাৰ শক্তি আস্তে আস্তে অপচৰি যাব আপোনাৰ পুনি পুনৰবাৰ সাধাৰণ অৱস্থা কু ফেৰি আচিব সেই সময়াৰ প্ৰভাৱ হটি যুনৰা মন্ত্ৰ উচ্চাৰণ কৰি নাকমৰে তিনিথৰ ফুংক মাৰিব মুষ্টিকি সেই পুনৰবাৰ আপোন ভিত শক্তি জাগ্ৰত হ'ব আৰু তাৰ যিটা পুনি প্ৰকাশ পাইব তাৰপিছত যা মোক কৈলি আপোনাক কেৱল শেষোক্ত অস্ত্ৰ ভাৱেৰে ব্যৱহাৰ কৰো কোনো ছোট ঝগড়াঝা এয়া ব্যৱহাৰ কৰিব পূৰ্ণ নিষেধ সম্পূৰ্ণ বাৰণ অঁ ইয়াৰ দুৰুপযোগ কলে আপোনাৰ স্বয়ং দণ্ডিত হ'ব মই আশাৰক দৰ্শক বন্ধু আপোনাৰ এই মহা উপকাৰী মঞ্চটিৰ সহাৰা নিশ্চিতভাৱে নেবেং যদি ভিডিঅ'টি আপোনাক ভাল লাগি থাকে তে নিশ্চিতভাৱে ভিডিঅ' গোটেই হৃদয় লাইক কৰোঁ এখন সমস্ত কৰি দিয়া কাৰণ বৰ্তমান যোন সমাজ চলিছে মিত্ৰতা সৃষ্টি হোৱা বহুত শত্ৰুতা সৃষ্টি হৈ যাওঁ এইভল কিছু শত্ৰু অধাৰণ ব্যক্তিৰে প্ৰাণ নেব পচৌনা ତେଣୁ ଏଭଳି କ୍ଷେତ୍ରରେ ଏ ଗୋଟେ ଆତ୍ମରକ୍ଷାକାରୀ ମନ୍ତ୍ର ହେବ ତେଣୁ ଏହାକୁ ସମସ୍ତଙ୍କ ପାଖକୁ ମୁକ୍ତ ଭାବରେ ସେୟାର କରନ୍ତୁ ଯାହାଦ୍ୱାରା କି ଏହାର ଉପକାରିତା ସମସ୍ତେମାନେ ପାଇବେ ଭିଡ଼ିଓର ଏହି କ୍ଷୁଦ୍ର ପରିଶ୍ରମରେ ମଧ୍ୟରୁ ମୋତେ ଏଇଠି ଆଜି ବିଦାୟ ଦିଅନ୍ତୁ ପୁଣି ଆପଣମାନଙ୍କ ସହ ଦେଖାହେବ ଆଉ ଏହିଭଳି ଏକ ଶିକ୍ଷଣୀୟ ଭିଡ଼ିଓରେ ସେ ପର୍ଯ୍ୟନ୍ତ ଦର୍ଶକ ବନ୍ଧୁ ଆପଣମାନେ ସମସ୍ତେ ମଙ୍ଗଳମାଙ୍କ କୃପାରୁ ଭଲରେ ଥାଆନ୍ତୁ ରହୁଛି